বন্ধুসকল, গুড মৰ্ণিং। ফাৰ্ষ্ট অফ অল আজি অলপ মৰ্ণিং ৱাক কৰিম বুলি ওলাইছোঁ বকলিয়া ঘাটত। আপোনালোকে যিহেতু জানে যে মোৰ দেউতা শহুৰ দেউতাই হয়, তেখেতৰ আজি শ্ৰাদ্ধ দিন। কেইদিন ব্যস্ত হৈ আছোঁ ইয়াতে বিভিন্ন ধৰণৰ কাম কাজ কৰি পেলাই। চ' আমি ইমান ওলাব পৰা নাই বা ভিডিঅ' বনাব পৰা নাই, কাৰণ টাইমটো এনেকুৱা নহয়, ছিটুৱেশ্যনটো এনেকুৱা নহয় যে আপোনাক ভিডিঅ' বনাই দেখাম। তথাপিতো বকলিয়া ঘাটত আহিছোঁ ইমান দিনৰ মূৰত। মোৰ কাৰ্বি আংলঙত সৌন্দৰ্যৰ কথা আপোনাৰ সকলোৱে জানে। চেষ্টা চলাইছোঁ, আজি অলপ মৰ্ণিং ৱাক কৰিছোঁ। মৰ্ণিং ৱাক কৰি কৰি কিবা দেখাম বুলি আশা ৰাখিলোঁ। চ' কথাবোৰ তেনেকুৱাই। ধুনীয়া পথাৰ আপোনালোকে দেখা পাইছে চাগে। পথাৰবোৰ পুৰা ভৰ্তি হৈ আছে কঠীয়া পাৰি। চ' প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা কাৰ্বি আংলঙৰ কথা আমি সকলোৱে জানো। বিভিন্ন ধৰণৰ পিকনিক স্পট আছে, বিভিন্ন ধৰণৰ ৱাটাৰফলছ আছে, যোনবোৰ মোৰ এইটো ট্ৰিপত ডেফিনেটলি যোৱা নহ'ব, কাৰণ মই আহিছোঁ দেউতাৰ শ্ৰাদ্ধ আৰু অন্যান্য কামসমূহ শেষ কৰিবৰ কাৰণে, আৰু অফিচৰ ছুটিটো ইমান নাথাকে আপোনালোকে জানে। সেইকাৰণে আজি আমি বেছি নেদেখাওঁ, যিমান পাৰোঁ এইকেইদিনত মই অলপ অলপ সৰু সৰু বকলিয়া ঘাটতে থকা কিছুমান বস্তু দেখাব যত্ন কৰিম। তথাপিতো ইয়াতে কয় যমুনা বুলি। যমুনাৰ পাৰতে কিবা অলপমান এখন ব্ৰিজ আছে, দুখনমান ব্ৰিজ আছে, তালৈকে আমি যাম। এতিয়া খোজকাঢ়িছোঁ ইয়াৰ পৰা 2-3 কিলোমিটাৰমান হ'ব। যমুনাৰ ওচৰতে গৈ পেলাই চামগৈ কিবা চিনেমেটিক শ্বট দিব পাৰোঁ নেকি। মোৰ গোটেই ভিডিঅ'গ্ৰাফী বস্তুবোৰ মই লগত লৈ আহিছোঁ। GoProটোত খালি মেমৰিখন ইয়াৰ পৰা ইয়ালৈ আকৌ ট্ৰেন্সফাৰ কৰিব ইচ্ছা নগ'ল। চেষ্টা চলাই আছোঁ আপোনালোকক ভাল ভাল ভিডিঅ' দিবৰ কাৰণে। ছাবস্ক্ৰাইব কৰি লওক চেনেলটো যদি নতুন হয়। লাইক কমেণ্ট কৰিব নাপাহৰিব। এইখন আপোনাৰ এখন ব্ৰিজ হয় যমুনাৰ নদীৰ ওপৰতে, কিন্তু ইয়াতে বল্ডাৰ আছে। ইয়াতে এতিয়ালৈকে পানী অহা নাই কিয়, মেবি বান্ধটো খুলি দিলে পানী আহে। বান্ধ এটা আছে, চাবৰ কাৰণে যাম। ভাগৰ লাগিছে, বহুত দিন খোজ কঢ়া নাই। এনাৰ্জি লেভেলটো একদম কমপ্লিটলি ল' হৈ আছে। বিশেষকৈ জানে আপোনালোকে সকলোৱে খোৱা কৰাবোৰ ঠিক হোৱা নাই, এতিয়া এইকেইদিন নহ'ব। কেনে এইটো কিন্তু ভাল লাগিছে এই জেগাটো। খালি পোহৰটো কম হৈছে কিয়, ডাৱৰীয়া বতৰ, আৰু লগতে টাইমটো একদম 5টা বাজিছে। জাষ্ট আহি গ'লোঁ। আজি বহুত কাম আছে। চুৰিয়া ধুতি পিনি গা পা ধুই গোটেই আলহীসমূহ বা ৰাইজসমূহক মই চিনি নাপাওঁ, ডেফিনেটলি মই চিনি নাপামেই। তথাপিতো এজ এ চান ইন ল মোৰ দায়িত্বখিনি মই পালন কৰিব লাগিব। সোনকালে উঠিলোঁ সেইকাৰণে, নিজে সোনকালে উঠি চাহ তাহ খাই মৰ্ণিং ৱাক কৰি আহোঁ, অলপ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰোঁ কাৰ্বি আংলঙৰ। লগতে চিনেমেটিক শ্বট কেইটামান আপোনালোকক দেখাবৰ কাৰণে ইচ্ছা আছিলে, কাৰণ এই প্লেচটো খুব ভাল লাগিছে। চাওঁ চেষ্টা কৰি পেলাই কিবা পাৰোঁ নেকি। ফোন কৰিলে মই যাব লগা হ'ল এতিয়া, কাৰণ আজি যিহেতু আপোনালোকে জানে ইমান ডাঙৰ সকাম এভাগ আছে। অলপ কাম কৰোঁগৈ, কাইলৈও থাকিব তেনেকুৱা বিজি, আৰু ভিডিঅ' আনিম ডেফিনেটলি। 2-3টামান ভিডিঅ' সৰু সৰুকৈ ইয়াৰে দেখাম আপোনালোকক। ওচৰৰে বকলিয়া ঘাটৰ কি কিনো জেগা চাব পৰা আছে এক্সপ্ল'ৰ কৰিম। এদিন হয়তো মই সময় পাম, মোৰো অফিচ আছে, ময়ো বেছিদিন থাকিব নোৱাৰিম, কিন্তু আগলৈ নিশ্চয় আহিম টাইম লৈ কাৰ্বি আংলং। বৰষুণো আহিছে যেন লাগিছে, So besi deri nokoro jaoge aru etia like aru subscribe kori lok mor channel tu jodi aru video sabo ichha ase.